Welcome back to my YouTube channel. অন্য এটা ব্লগ লৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আজি ৰাতিপুৱা শুই উঠিলো, শুই উঠি মোৰ ক্লাছ ক্লাছ থাকে সেইখিনি কৰি মেলি আহি পাই গলো। পাই আহি মানে এতিয়া মাৰ চুলিত ৰং দিব লাগিব, মানে মা বিছনাতে থাকে, আপোনালোকে হয়তো নাজানে, লাহে লাহে জনাম বাৰু। মাৰ চুলিখিনি মানে গোটেই পকি গৈছে আৰু দেখিবলৈ গোটেই পকি গ'লে বেয়া লাগে ন, চ' এতিয়া মাৰ চুলিত ৰং লগাই দিম আৰু আগলে কি কি হয় চাই থাকক। ৰং লগাই তেওঁ গা পা ধুৱাই মেলি ৰেডি কৰি আজি শনিবাৰ, চ' মোৰ আৰ্ট ক্লাছ আছে, আৰ্টলৈও যাবলৈ আছে, সেইকাৰণে টাইমটো মানে পটাপট যায় ৰাতিপুৱা সময়খিনি। চ' আপোনালোকে চাই থাকক ভিডিঅ'টো, ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। সেই গাইজ, এতিয়া এয়া ইণ্ডিকা কালাৰ মাৰ মূৰত লগাই দিম, আপোনালোকে চাই থাকিব। চাওঁ, এইটো আমাৰ কোনালী, ই মানে টেঙা খাই ভাল পায়, নেমু টেঙাই লৈ থাকে অকল। সেয়া মাৰ চুলি দেখিছেনে গোটেই পকি গৈছে, দেখিবলৈ বহুত বেয়া হৈ গৈছে, সেইটো কাৰণে মানে মূৰত ৰং লগাই দিছোঁ। মায়ে সুধিছে মোক ভিডিঅ' হৈ আছে নেকি, তাৰপিছত মই কৈছোঁ আৰু মানে ভিডিঅ' কৈছোঁ যাতে সেইবিলাক স্মৃতি মানে আগলৈ মানে বহুত বছৰৰ পিছত যাতে এইবিলাক মন্থন কৰিব পাৰোঁ স্মৃতিবিলাক, সেইকাৰণে এনেকৈ ভিডিঅ'ৰ মাধ্যমেৰে সেয়া মোৰ এক প্ৰচেষ্টা বুলি ক'ব পাৰি। বাকী ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ, চাই থাকক শেষলৈকে, ইণ্টাৰেষ্টিং হ'ব। এতিয়া মাৰ চুলি ৰং কৰি হৈ গ'ল, তাৰপিছত মাক গা পা ধুৱাই মেলি মানে একদম ৰেডি কৰি মই ক্লাছ যাবলৈ আছোঁ। এইয়া মাৰ কাৰণে পানী গৰম কৰিছোঁ, যিহেতু মায়ে ঠাণ্ডা পানীৰে গা ধুব নোৱাৰে, সেনেদৰে গৰম কৰি কৰি মানে পানীৰে গা ধুৱাওঁ। এতিয়া গাইজ, মাক চুলিত ৰং লগোৱা হৈ গ'ল, ৰংটো মানে অলপ শুকাবলৈ টাইম লাগে ন, প্ৰায় আধা ঘণ্টামান ৰাখিম আৰু, তাৰপিছত মূৰটো ধুই দিব লাগিব, নহ'লে খজুৱাই থাকে যে ৰংটোৱে। আৰু তাৰপিছত আধা ঘণ্টাৰ পিছত মাক ধুনীয়াকৈ গা পা ধুৱাই ৰেডি কৰি দিম, পানী গৰম কৰি আছোঁ, তেনেকৈ আৰু দিনটো ব্যস্ত হৈ থাকোঁ আৰু, মানে এনেই থাকিবলৈ নাপাওঁ, এইটোৰ পিছত সেইটো হৈ থাকে। আপোনালোকে হয়তো নাজানে, মই মাৰ 2019 চনত মানে প্ৰেচাৰ ষ্ট্ৰক এটা হৈছিল আৰু তেতিয়াৰ পৰা তেওঁৰ লেফ্ট ছাইডটো পেৰালাইচিছ হৈ গৈছিল, যিকাৰণে তেওঁ মানে নিজৰ নিত্য প্ৰয়োজনীয় যিখিনি কাম সেইখিনি কৰিব নোৱাৰে, চ' সেইখিনি মই কৰি দি আছোঁ তেনেকৈ। আৰু এনেকৈয়ে আমি ভাল লাগে, মাক এনেকৈ শুশ্ৰূষা কৰিবলৈ পাই মানে বহুত ভাল লাগে। সৰুতে মায়ে আমাক গা ধুৱাই দিছিল, এতিয়া মই মাক গা ধুৱাই দিওঁ, এতিয়া মানে ফূৰ্তি লাগে, মানে ভাল লাগে। চ' আপোনালোকে আশীৰ্বাদ কৰিব যাতে মোৰ মা সোনকালে ভাল হৈ যায় ভগৱানৰ ওচৰত, কাৰণ 4 বছৰ হ'ল মা এনেকৈ বিছনাতেই আছে, বিছনাতে থাকে আৰু, টিভি চিভি চাই তেনেকৈ ভালকৈ থাকে। চ' এতিয়া সেইবিলাক বাদ দিছোঁ, এতিয়া মাক গা ধুৱাম। গা ধোৱাৰ আগত মানে মোৰ ৰুমটো দেখিছে আপোনালোকে একদম বিশৃংখল হৈ আছে, টাইমেই নাপাওঁ। মই ভাবিছোঁ কি, এই মোৰ যিখন বিছনাৰ এইখন যিখন ৱাল, ইয়াত এটা মানে পেইণ্টিং কৰিম বুলি ভাবিছোঁ। চ' কিনো পেইণ্টিং কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিলে গম পাব। এই পিকচাৰখন মানে মোক কিবা এটা ভাল নালাগে, আঁকিছিলোঁ 1 বছৰমান হ'ল, এটা বস্তু মানে দেখি দেখি আমনি লাগি যায় ন পিকচাৰবিলাক, মই মানে ছবিবিলাক চেঞ্জ কৰি থাকিলে ভাল পাওঁ। চ' ইয়াত এখন বহুত ইণ্টাৰেষ্টিং পেইণ্টিং বনাম বুলি ভাবি আছোঁ, কালাৰো নাই, অকল ব্লেক আৰু হোৱাইট আছে, চ' ব্লেক এণ্ড হোৱাইটত কি পিকচাৰ বনাব পাৰোঁ ভাবি আছোঁ। ইয়াত এতিয়া প্ৰাইমাৰ মাৰি দিম পূৰা, যিমানখিনি ছবি আঁকো সেইখিনিত মানে প্ৰাইমাৰ লগাই দিম, প্ৰাইমাৰ লগাই ছবিখন কৰি থাকিম। সেইকেইদিনাই নহ'ব, ইমান টাইমনো ক'ত পাম, কিন্তু লাহে লাহে অলপ অলপকৈ কৰি থাকিম আৰু। ভিডিঅ'টো আপোনালোকে চাই থাকিব, এতিয়া মই ৰুমটো অলপমান চিজিল কৰি লওঁ, চাফা। দুটাই বাজিল আৰু, এইখন স্কুলৰ পৰা মানে ঘূৰি আহি হেপীহঁতৰ ঘৰ পায়, চ' হেপীহঁতৰ ঘৰ সোমালোঁ, স্কুলত মানে পেন চেন নাই, ইমান গৰম, এয়া আহিলৈ পঢ়িছোঁ ক্লাছৰ পৰা। এয়া হেপীয়ে মাজা আনিছে হয় নাই, এই জুচত কি বৰফ দি আনিছে নি, বৰফ হৈ গ'ল কালি, অঁ বৰফ হৈ গ'ল, এতিয়া আমি দুজনীয়ে জুচ খাই লওঁ। টাইম হৈছে 8:50 আৰু মই এইখন ৱালখন মানে আউটলাইনটো কমপ্লিট কৰা হৈ গ'ল, অথনি অকণমান আউটলাইন কমপ্লিট কৰি মই টিউচন এটা আছিলে কৰি আহিলোঁ, আহি লৈ 7:30 পৰা এতিয়া 8:40-50 হৈছে আউটলাইনটো কমপ্লিট, কাৰণ বহুত ডাঙৰ আপোনালোকে দিছেনে, বহুত ডাঙৰ, এয়া যথেষ্ট ডাঙৰ। চ' পেইণ্টিংখন কি হ'ব আপোনালোকে এতিয়া হয়তো ধৰিব পৰা নাই, পেইণ্টিংখন কিন্তু ব্লেক এণ্ড হোৱাইটত হ'ব, যি হ'ব ব্লেক এণ্ড হোৱাইটত হ'ব, চ' ভেৰি ভেৰি
ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে ভিডিঅ'টো, চাই থাকিব। গোটেইখিনি কমপ্লিট কৰিব হয়তো নোৱাৰিম, কিন্তু যেতিয়া কমপ্লিট হ'ব ন, এটা মানে বেলেগ এটা লুকছ থাকিব মানে। আৰু ভিডিঅ' বনাবলৈতো এটা বহুত এটা ধুনীয়া মানে আৰু পৰিৱেশ এটা আহিব, বেকগ্ৰাউণ্ডটো বহুত মজা লাগিব, এতিয়া একদম ইণ্টাৰেষ্টিং লাগিব। চ' ভিডিঅ'টো চাই থাকক, লাইক কৰি দিব। হেল্ল' গাইজ, এতিয়া ছবিখন আধা আধি কমপ্লিট হৈ গ'ল, আধা নহয় একদম মানে আউটলাইনটো হ'ল আৰু 20% কমপ্লিট হ'ল। এতিয়া বাজিলে 10:30 আৰু বহুত টোপনি ধৰিছে আৰু ভাগৰ লাগিছে, হাত চাহ বিকাইছে গোটেই পিন্ধি। চ' এতিয়া শুম আৰু ভিডিঅ'টো এডিটিং কৰি লওঁ, এডিটিং কৰি লৈ ভিডিঅ'টো আপলোড কৰি দিম। আৰু এনেকৈ সদায় ব্লগ আনিবলৈ চেষ্টা কৰি থাকিম, আপোনালোকে ছাপোৰ্ট কৰিব, লাইক কৰিব, কমেণ্ট কৰিলে নিশ্চয় ভাল লাগিব। চ'